আজি আকৌ আহিলোঁ কণমানি ভাগিনজনী বাট দেখাবলৈ। এই দেখিছোঁ নহয় তাই একদম ক'বই পৰা নাই, মানে তাই সৰু সৰু ল'ৰা ছোৱালীকেইটা দেখিছে যে ক'বই পৰা নাই। এয়া আকৌ ল'ৰাত লৈ আছে মামী আইতাক, তাই দেখিছে নহয় এয়া সৰু মামী আইতাকৰ ল'ৰাটো আহিছে আৰু ইয়াৰ গোটেইবোৰ মানে পৰি আছে। তাই মানে কেমেৰা দেখি উগুল দুগুল হৈ আছে, গোটেই গাঁৱৰ গোটেইবোৰ আহিছে ইয়াৰ ভাগিন হত ভতিজা হত সকলো। এয়া আকৌ মামা আইতাকত আগমন হৈছে আলহী। এয়া দেখিছে নহয় আলহী আগমন, গোটেই ঘৰটো একদম মানে বেলুনে আঁৰি দিছে আৰু, দেখিছে নহয় এইবোৰ সৰু সৰু বেলুন। আৰু এয়া আজিকালি ট্ৰেণ্ডত চলি আছে যে হেপী বাৰ্থডে, এয়া লৈ আহিছে গোটেইবিলাক লৈ আহি ভৰাই তুলিছে ঘৰটো। সেই পোৱালিটো আকৌ বেলুন লাগে বোলে ৰিচেপশ্যনত পৰিৱেশনত বহি আছে দেই, খালী আছে ৰিচেপশ্যনবিলাক, তাত মানে বহি ধুনীয়াকৈ থকা আৰু চোৱা কৰি এইটোৱে কৰিছে। তাৰ মিষ্টাণ্ডাৰ হৈছে ৰিচেপশ্যন, তাত মানে ৰিচেপশ্যন বনাই দিছে আৰু এইটো খোৱা বোৱা থলী। মই আহি আকৌ ৰান্ধনি খালে পালোহি, দেখিছে মানে আমাৰ কণ্ডপদা একদম ধুনীয়াকৈ বনাই আছে। এতিয়া মানে এই মাংসটো বনাবলৈ মানে আলু দিছে আৰু ধুনীয়াকৈ চব্জিটো হৈ গ'ল। মই চব্জি হোৱাৰ আগতে পালোঁ ইয়াৰ মাংস, মানে ব্ৰইলাৰ মাংস আৰু, তো লোকেল ব্ৰইলাৰ মাংসটো বনাইছে মানে পূৰা ধুনীয়াকৈ বনাই কৰি আছে আৰু। ইয়াত দেখিছোঁ চব্জি মানে একদম লেবেৰা চব্জিটো বিৰাট সুন্দৰকৈ বনাইছে, কিন্তু সেই চব্জিটো খালোঁ কিন্তু খুব সুন্দৰ পালোঁ দেই, বিৰাট ধুনীয়া লাগিছে। টেষ্ট কৰি চালোঁ আৰু মই চাব দিলে, যিহেতু ৰিচেপশ্যনৰ ব্যৱস্থা কৰিছে তো গেটত মানে দুজনকৈ একদম মামা কাক ৰাখি দিছে, এজন বৰতাক আৰু এজন মামাকক ৰাখি পেলাই ধুনীয়াকৈ মানে গেটলৈ মোক আদৰণিকৈ সোমোৱাই লৈ গৈছে, ধুনীয়াকৈ ভিডিঅ' কৰিব লাগে পেলাই। তো এয়া দেখিছে ধুনীয়াকৈ মানে গোটেই ৰিচেপশ্যনত, এতিয়া ৰিচেপশ্যনটো মানে ফৰি পৰিছে আৰু সকলোবোৰ খাবলৈ ব্যস্ত, পূৰা খোৱাত ব্যস্ত, ৰুচি পুৰি লগতে চব্জি আৰু একদম ধুনীয়া ধুনীয়া বস্তুবোৰ মানে খুৱাইছে। কেকটো খাবলৈ নাপালোঁ বাৰু, মই মানে অকণ ব্যস্ত থাকোঁতে কেক খাবলৈ নাপালোঁ। তো এয়া দেখিছে নহয় গোটেইবোৰ খোৱাত ব্যস্ত, ৰুচি পুৰি পূৰা খাবলৈ লৈছে, এইবিলাক দেখিছে নহয় পূৰা খোৱাত ব্যস্ত, মানে কাউলৈ কোনো চাবলৈ সময় নাই, মানে খোৱাত ব্যস্ত। তো এয়া হৈছে এইটো একদম খুব ফূৰ্তি কৰিছে, মানে বাৰ্থডে বুলি গিফ্টবোৰ যিবোৰ খেলিবলৈ দিছে একদম খুব ভাল পাইছে, বেলুন দিছে একদম মানে ক'বলৈ পাৰে। সিহঁতে মানে বাৰ্থডে মানে উগুল ঢুগুল সিহঁতৰ বেছি পৰিৱেশটো, মানে বাৰ্থডে বুলি ক'লে স্পেচিয়েলি সৰু সৰু পোৱালিকেইটা হয় এইটো ধুনীয়াকৈ মানে সিহঁতে খুব ফূৰ্তি দিওঁ। দাদাক খুটি লুকুৱাব কাৰণে পাইছে, এইটো বিৰাট মজা, বিৰাট ধুনীয়া খোৱাব দিছে, সঁচাকৈ সঁচাকৈ খুব ভাল হৈছে বুলি কৈছে। তো ইয়াৰ পৰা মই এতিয়া ইয়াৰ পৰা মানে বিদায় ল'লোঁ আৰু, ধুনীয়াকৈ গুচি আহিলোঁ এতিয়া।